So good morning guys, Hasubattaman Rishikeshwar Haro Bottaman Bajal 6:30 to aji ami direct air para goyesu Kedarnath mondir aro itu asil amar hotel room aro aji ami direct Kedarnath loge jabo norim to jiman dur bore chesta korim mane sonpreg loge aro jehetu amar manu bohut kita godike amak 3 4 ghan man garir proyojon hoyse to amar gari kon akon man agot ase aro etia prothomote ek cup gorom cha khailo aro tar bisor ami jatra tu arambho korim aro rati boye boye munine pura ruti khai dile aro moi ek cup khali cha kham aro iar pura next ami jatra tu arambho korim aro ipine mohon tai mane bomir boye tai pura ronga cha khai ase aro amar gari kon mohon to hoye ase to har har mare আর মাদে মানে আজি যাত্রা তো লেভেলে যায় কাকিরা করিব কাকিরা করিব আজি ইয়ার পরে গৌরীকুণ্ড লগে যাম গৌরীকুণ্ড পরা মেইন জার্নি আমার স্টার্ট আৰু আমি মেইন জার্নি স্টার্ট করিম বাৰু কিন্তু আমি আজি গৌরীকুণ্ড লগে গৈ পাওনা নাই তার কোনো ভৰহাই নাই কাৰণ ৰাস্তাত বলে বহুত হাই ল্যান্ডস্লাইড হৈছে আৰু ৰাস্তাটো বন্ধ হৈ আছে কিছমান আৰু আমি যিখন গাড়ীত গৈ আছো তো তারে পাইলট জন নামো হৈছে কেদার মানে কেদারৰ গাড়ীত আমি কেদারনাথ গৈ আছো আৰু ঋষিকেশৰ পৰা সনপ্ৰয়েক যাবৰ কাৰণে তো ইয়াত মানে সকলো গাড়ীৰে সুবিধা আছে তো বাস ট্ৰেভেলাৰ সৰু গাড়ী সকলো পায় আৰু আমি যেহেতু গাড়ী বুকিং কৰিছো দিছো তো আমাৰ গাড়ী আহি গল আৰু ইয়াক কেদার ভাই जो हमारा गाड़ी चलाएगा अभी तो भैया यहाँ से कितना दूर कहना 220 किलोमीटर মানে বেছি সময় নালাগে আৰু বেছি সময় নালাগে মানে কিমান সময় লাগে তাৰ কোনো পাত্তাই নাই তো এয়া চাওক ৰাস্তা মানে ব্লক হৈ আছে আৰু 10 কিলোমিটাৰ আহাৰ পিছতে ৰখিব লগা হল কাৰণ আগত লেন্ডস্লাইড হৈছে তো তাৰ ৰাস্তা বলে বন্ধ হৈ আছে আৰু মহাদেৱ বাবাৰ কৃপাত কোনো মতে সৰু গাড়ী বিলাক আহিব দিলে কিন্তু ৰাস্তাৰ কণ্ডিচন এবাৰ চাওক মানে এবিলাক মাটি খহি পৰি গৈছে আৰু এই ৰাস্তা বিলাকত বলে লাগাতকে বহুত বেছি লেন্ডস্লাইড হৈ থাকে চাওক গতে মানে মানে সৰু গাড়ীহে যাব পৰা অৱস্থা আৰু কেইটকামান আপোনালোকৰ বেছি খৰচ হ'ব পাৰে কিন্তু আপোনালোকে পাৰিলে এনেকুৱা প্ৰাইভেট গাড়ী লৈ আহিব নহলে এই লেন্ডস্লাইডত যিবিলাক মানে মাটি খহি থাকে তো ডাঙৰ গাড়ী যোৱা মানে কোনো হেৰি নাথাকে সুবিধাই নাথাকে আৰু এইবিলাক চাপ কেনে এক ভয়ানক পৰিৱেশ হৈ আছে ইয়াতে আৰু এইখিনি ঠাই চাওক মানে ভয়ানক হৈ আছে তো এনেকৈ এইবিলাক মাটিবিলাক গুচাই নাই আৰু কিছু ঠাইদি পুৰা ৰাস্তাটো কৰি আৰু সঁচাকে কৈছো আপোনালোকে যদি বাছত আহে নহয় তো এনেকুৱা এটা অৱস্থা হ'লে আপোনালোকে যাবই নোৱাৰিব তো এইটো চাইডে চাওক এই ৰাস্তাটো খহি গৈছে পুৰা একদম মানে বেয়াকৈ খহি গৈছে তো এইপিনে সৰু গাড়ীয়ে যাব পাৰে আৰু আহি আহি এখন বজাৰ পালো মানে এইখিনি ছটা ঘাটি বুলি কয় আৰু তো ইয়াত চাহ খাই লওঁ আৰু এইপিনে পুৰা ৰাস্তা ব্লক হৈ আছে মানে আগত লেণ্ডশ্লাইড হৈছে সেইবাবে গাড়ীবিলাক ৰখি আছে আৰু ঋষিকেশৰ পৰা সনপ্ৰয়েগলৈকে যোৱা যিটো ৰাস্তা আছে তো ইয়াত লেণ্ডশ্লাইড হোৱা আৰু আমাৰ গাঁৱত মানে বৰষুণ বললে বোকা হোৱা একে কথা আৰু একবাৰ এইখিনি ঠাইৰ পৰা তলৰ এটা ভিউ দেখাই দিছো আপোনালোকক আৰু সঁচাকে কৈছো উত্তৰাখণ্ড ঠাইখন বহুত ধুনীয়া ঠাই হয় তো এয়া চাওক তলেৰে এইটো বা কি নদী বৈ গৈছে নামটো নাজানো কিন্তু পৰিৱেশটো একবাৰ চাওক নাকি ধুনীয়া লাগিছে আৰু কেদাৰনাথ যাত্ৰাটো আপোনালোকৰ প্লেনিং মতে নহ'বও পাৰে কাৰণ আমি যিখিনি ঠাইত আছো তো অলপ আগত লেণ্ডশ্লাইড হৈছে তো এইটো কিমান বাজিছে বানে ৰাস্তা কাল 7 বাজিছে না তো যোৱাকালি সন্ধিয়া 7টাৰ পৰা বন্ধ হৈ আছে তো এতিয়ালৈকে খোলাই নাই আৰু আপোনালোকে ৰাস্তাত যিবিলাক গাড়ী দেখি আছে তো ইয়াৰে মেক্সিমাম গাড়ী যোৱাকালিৰ পৰা ফচি আছে ইয়াতে আৰু ওচৰত যিহেতু দোকান চোকান নাই মানে বহুত প্ৰব্লেম হৈ গৈছে তেওঁলোকৰ আৰু এইখিনি ঠাইত মাত্ৰ এখনে দোকান আছে গতিকে মানে খোৱাটো প্ৰব্লেম হৈ আছে তো অৰ্ডাৰ দিছিলো প্ৰায় আধা ঘণ্টামান পিছতে আহিবা আৰু যিহেতু ডিম্পুহঁতে আমাতকৈ বহুত পিছত আছে গতিকে এটা প্ৰেংক কল কৰি আছে ইয়াৰ মহন্তই চুমন কলিতা আৰু কোচ কিংকৰ আছে নাম কি আয়ে हाँ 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 जो उसका रजिस्ट्रेशन नहीं हो गया है आप रजिस्ट्रेशन कर लेना पड़ेगा ऑनलाइन करना पड़ेगा हमारे पास जो हमारे पास शो कर रहा है कंप्यूटर में देख रहा हूँ আৰু মহন্তই এনেকুৱা ষ্টাইলত প্ৰেংক কল কৰিছে নহয় মানে সুমন হিলি গৈছে মানে কি হ'ল বুলি এনেকৈ ভাবি আছে আৰু সুমনে কৈ আছে যে মই যে ৰেজিষ্টাৰ কৰিছিলোঁৱেই তো মানে উল্টা পাল্টা হৈ গৈছে একদম আৰু 3 ঘণ্টা অপেক্ষা কৰাৰ পিছত ডিম্পুৰ মোৰ মানে জানিব ইচ্ছা গ'ল যে ক'ত কি হৈ আছে আৰু ৰাস্তাৰ কণ্ডিশ্যন চোৱাৰ লগতে এই বটলটোত মানে আগত এটা নিজৰা আছে তো তাৰে পৰা পানী ভৰাই লৈ আহিম আৰু নিজৰাৰ পানী সঁচাকৈ বহুত পিয়ৰ হয় আৰু ইয়াতে এনেকুৱা বহুত কেইখন ট্ৰাক আছে যিবিলাকত মানে ফল মূল লৈ গৈ আছে ওপৰত মানে বদ্ৰীনাথলৈকে লৈ গৈছে তো সিহঁতক এটা সুধি চাওঁ মানে সেইবিলাক বিক্ৰী কৰে নেকি আৰু ইয়াত যিখন দোকান আছে সিয়াত মেগীৰ বেহৰি একো নাপায় গতিকে আমি ইয়াৰ পৰা কল চল এনেকৈ লৈ ললোঁ আৰু এতিয়া আমি খাম হেৰা ডিম্পু আছে ইয়াতে আৰু কল খাই খাই এনেকৈ আহি আছোঁ আৰু এইবিলাক চাওক কি ডাঙৰ ডাঙৰ শিলবিলাক পৰি আছে আৰু এবাৰ এইটো চাইডৰ ওপৰত চাওক না তো যিকোনো মুহূৰ্তত এইবিলাক মানে মূৰত পৰি যাব পাৰে গতিকে খোজকাঢ়োতে সাৱধানে যাব লাগে এইবিলাক ঠাইত আৰু অৱশেষত সেই স্থানটো আহি পালোঁ য'ত লেণ্ডশ্লাইড হৈছে আৰু ইয়াৰ কণ্ডিশ্যন দেখি এনেকুৱা লগা নাই যে আৰু 5 ঘণ্টা মানত যাব পাৰিম আৰু এইবিলাক ঠাইত এটা কথা বুজি নাপাওঁ আজি দুদিন ধৰি বোলে বৰষুণে পৰা নাই তো তাৰপিছতো এই অৱস্থা মানে পাহাৰ খহি এনেকৈ পৰি গৈছে ইয়াতে আৰু প্ৰায় 4 ঘণ্টামান অপেক্ষা হোৱাৰ পিছত আমি লাহে লাহে গৈ আছোঁ মানে এতিয়াও কনফাৰ্ম নহয় ৰাস্তাটো খুলিছে তথাপি আগবাঢ়ি আছে আৰু ৰাস্তাটো খুলিছে যদিও এখন এখনকৈ এনেকৈ গাড়ী যাব দিছে আৰু সেই আগৰ গাড়ীখন চাওকচোন মানে ক'ব গ'লে এক ভয়ানক পৰিৱেশ ইয়াৰ সঁচাকে মানে কি ক'ব আৰু আৰু ভয়ানক ৰাস্তাৰে গৈ আছোঁ এনেকৈ আৰু এইপিনে পুৰা কাম চাম চলি আছে আৰু কোনোমতে ভাল ৰাস্তা পাই গ'লোঁ আৰু আগত এখন বজাৰ আছে তো ইয়াত মানে দীপৰীয়াৰ কিবা এটা খানা খাইলোঁ আৰু প্ৰায় 1 ঘণ্টামান অহাৰ পিছত আমি 3 ধাৰা আহি পালোঁ আৰু ইয়াতে মানে দীপৰীয়াৰ সাজটো খাম তাৰপিছত নেক্সট আৰু যাত্ৰা কৰিম আৰু ইয়াৰে এটা বস্তু ভাল লাগে মানে এই ৰাস্তাটোতে আহি থাকিলে এনেকুৱা হোটেল আপোনালোকে পায়ে থাকিব আৰু এইবিলাকত মানে 100% নিৰামিষ বস্তুহে পায় আৰু ইয়াৰে এটা বস্তুৱে ভাল লাগে মানে আপোনালোকে হোটেলৰ আগফালে থাকক বা পিছফালে থাকক মানে নাজাৰাটো তামাম দেখা পাব ইয়াৰ আৰু আমাৰ তাৰে হোটেলৰ পিছফালবিলাক দেখিবলৈ কেনেকুৱা আৰু ইয়াৰ হোটেলবিলাক চাওক মানে তলতে গংগা নদী আৰু চাৰিওপিনে আপোনাৰ পাহাৰে পাহাৰ মানে ভাল লাগে আৰু যিহেতু এতিয়াও 150 কিলোমিটাৰ মান যাবই আছে গতিকে আমি ইয়াত নাজাৰা উপভোগ কৰি থাকিলে নহ'ব জলদি জলদি খাব লাগে আৰু যাব লাগে আৰু ইয়াৰ হোটেলবিলাকত আপোনালোকে ভাত ৰুটি সকলো পাব কিন্তু
নিরামিষে পাব ইয়াতে আর 100 টাকাতে ধুনিয়াকে ভাত রুটি খাই ললু আর আজি চেষ্টা করিম আমি সনপ্রয়াগ লৈকে যাবৰ কাৰণে মানে তাৰ পিছত নেক্সট গৰিগুণ যাম তাৰপৰা ট্ৰেকিং আৰম্ভ আৰু ভবা কথা নহয় দি মানে বাটত বহুত ল্যান্ডস্লাইড ৰৈ আছে আমাৰ কাৰণে আৰু এটো চাওক বহুত ডাঙৰ এটা হিবৰ মূৰ্তি আছে আৰু ফাইনালি আহি পালো দেৱপ্ৰয়াগ নামৰ এটা ঠাই তো ইয়াৰ পৰাই গংগা নদীৰ সৃষ্টি হৈছে আৰু তলত দেখি থকা এইখন হৈছে অলকনন্দা নদী আৰু এইটো ছাইডৰ পৰা ভাগীৰথী নদী আহিছে আৰু শুনামতে ইয়াৰ পৰা গংগা নদীৰ সৃষ্টি হোৱা বুলি কয় আৰু বহুত আৰু বৰ্তমান বাৰিষা বাবে পানীৰ কালাৰটো একদম ঘোলাটাই হৈ আছে কিন্তু যেতিয়া আপোনালোকে ঠাণ্ডা দিনত আহিব ইয়াত তো মানে দুখন নদী দুটা বেলেগ বেলেগ কালার দেখাব আপনারা আর ইয়ারে এখন নদী পুরা নীলা টাইপ হয়ে আছে বর্তমান যে অল্প সেউজিয়া হয়ে যায় দেখিয়েছে আর ইয়ার পরা মানে এই যে দেখিছে এইখানে ঠাই তো ইয়াত মানুষবিলাকে মানে গা ধুব পারে আর ইয়াতে গা ধুব পারি যদিও আমি গা ধুব কারণ আরো 150 কিলোমিটার যাব আছে তো তার পিছনে গই পাম আমি সনপ্রয়াগ আর আজি মোর সন্দেহ হয়ে আছে যে আমি সনপ্রয়াগ লৈকে যাব পারিম মানে আগত যে দেখিছে তো তার আরো ল্যান্ডস্লাইড হয়ে আছে আর দেবপ্রয়াগর পরা আর 10 কিলোমিটার মান আহিছিল কিন্তু পুনর ল্যান্ডস্লাইড হয়েছে আগস্ট মানে রাস্তাটো আর বন্ধ হয়ে আছে আর আজি যাত্রাটো কি হয় আমি কব পারা নাই মানে এনেকুয়া ল্যান্ডস্লাইড বলে বহু ঠাই রয়ে আছে আর আগত মানে কি কব আর তো এনেকুৱা কন্ডিশন হয়ে থাকে এই ঠাই আর এই ঠাই বিলাক দেখিবলে যিমান ধুনিয়া সিমান মানে ভয়ানক মানে প্রতি মুহূর্তত মানে ইয়ার পরিবেশটো চেঞ্জ হৈ থাকে আর আমি যিমান দূর আহি আছো এনেকে তো ইয়াত দুটা বস্তু আমাক মানে লগে এরা নাই তো এটা হইছে পাহাড় বিলাক আর এটা হইছে তলত এ নদী আর এইবার বেশি সময় রাখিব লগা নহল মানে রাস্তাটো খুলি গল বলে বেশি হওয়া নাছিল আর ইয়ারে পিডব্লিউডি সেলুট জনাব লাগিব কারণ এনি টাইম মানে এলকে লাগিয়ে থাকে কামত তো এইবিলাক জেসিবি অনবরতে রাস্তাতে থাকে আর আজি মোর সন্দেহ হই আছে আমি যে সনপ্রয়াগ গই পাম মানে আগত আর রাস্তা ব্লক হই আছে তো 10 মিনিটৰ পৰা আর ইয়াত বহি আছে আর ইয়ারে রাস্তাবিলাক ইমানে ভয়ানক যে আমি 10 মিনিট গই আছো আর 10 মিনিট রাখি আছো মানে এনেকে চলি আছে আর তো মন্ত ভাই আজি গই পাম না আমি আজি মানে যাই পাম কিন্তু বহুত দেরি হবো আজি রাতি ধরলো 8:30 বাজি যাব কারণ অলপ আগত ভাল অলপ আগত বেয়া অলপ আগত ভাল আর এনেকুয়া হয়েছিল মানে আমি রাতিবা যেতিয়ার পৰা জার্নিটো স্টার্ট করেছিল তো তারপর মাত্র 3 ঘন্টা মানে গাড়িখন চলাব পারিছে আর বেশিরভাগ সময় আমি এনেকে বহিয়ে আছো রাস্তা তার ভাই হাম লোক কা কিসমত বুড়া হয় ইয়া ফির রোজ এসাই হতা হ্যাঁ কবি কবি রোজ নেই আর আজি কব পড়া নাই মা কসম রাতিপুয়ে পে গাধু এসেছিল কিন্তু তথাপিও আর কি কব আর যাত্রাটো মানে বাধার উপর বাধা হয়ে আছে আর আমি সনপ্রয়াগ গই পাও নবা হইতো পিছর কথা কিন্তু রাস্তা জি পাই আছো তাকে খাইছো তো ইয়া জুস পাইছো তো জুসকে মারি আর জুস খাই আমি এনার্জি লেভেলটো বড়াই আছো কারণ অহা কালি আমি ট্রেকিং করিব লাগিব তো এইভাবে জি পাই আছো তাকে খাইছো আর আগত কেনেকুয়া ভয়ানক রাস্তা আছে আর এই রাস্তাটো কেদানাস রাস্তা নহয় মানে লাদাখতে গই থকা যেন লাগি আছে তো এইবিলাক চাওক মানে ইয়াত ল্যান্ডস্লাইডটো এটা সরু কথা মানে অনবরত হয়ে থাকে এইবিলাক আর এনেকে চাওক মানে পকি রাস্তার উপরে উপরে গই আছো কিন্তু তার পকির মানে কোনো নাম নিশানে নাই রাস্তার আমি পুরা জান লেভেলকে যা রাও ভাবি এসে মানে খতরনাক খতরনাক রাস্তা আছে আর ইমানে খতরনাক রাস্তা যে দুইবার মানে এনেকুয়া লাগিছিল যে হে তলতে পড়ি যাম নাকি এনেকুয়া লাগি গৈছিল আর এইটো সাইডে চাওক মানে গটে ল্যান্ডস্লাইডে ল্যান্ডস্লাইড আর আহি এই রুদ্রপ্রয়াগ পালো আর দেবপ্রয়াগর দরে ইয়াতো মানে দুটা নদী এনেকে লগ লাগিছে আর এই নদী দুটা মানে এটা নদী একদম কেদানাথৰ পৰা আহি আছে তো হেইটো হৈছে মন্দাকিনী নদী আর এইফালৰ পৰা আহাটো হৈছে অলকনন্দা নদী আর ইয়াত যেটো মন্দাকিনী নদী আপোনালোকক দেখুৱালো তো এই নদীটো একদম কেদানাথৰ পৰা আহি আছে মানে তাৰ যোৱাৰ পিছত এইটো দেখা পাম আর পিছপিনে অলকনন্দা মানে দুটা নদী ইয়াত লগ লাগিছে আর এই রাস্তাটো যেনেকে মানে ভয়ানক তেনেকে মানে বহুত ধুনীয়াও মানে আগত এটা বহুত ডাঙৰ ওয়াটারফল আছে আর আহি এই কি ঠাই পেলো নাজানো কিন্তু তলত এয়া মন্দাকিনী নদী আর ইয়াৰ পৰা আগত চাওক এইটো এটা ওয়াটারফল মানে কি বহুত ওপৰৰ পৰা আহি আছে এনেকে আর আমি প্রায় 170 কিলোমিটার মান আহিলো তো গটে রাস্তাটোতে মানে নদীটো আছে আর এটা সাইডে এনেকুৱা মানে পাহাড় আছে আর এইবিলাক ওয়াটারফল মানে মানে পাই আছো এটার পিছত এটা এনেকে আর সনপ্রয়াগ ইয়াৰ পৰা যদিও 40 কিলোমিটার মান আছে কিন্তু এটা ঠান্ডা ঠান্ডা ভাব আহিয়ে গৈছে আর ইয়ার মানে এখিনি মানে লগে গলে ইয়ার পৰা পানীটো পুরো গাড় আহি লাগি আছে আর সনপ্রয়াগ লগে যেহেতু 45 কিলোমিটার মান আছে গতিকে ইয়াত আমি দেরি নকৰো এটা জলদি জলদি যাব লাগে আর আর এনেদরে কিছু দূর আহিছিল হে মাত্র সাগর আর রাস্তা বন্ধ হই আছে মানে ল্যান্ডস্লাইড হয়ে থাকে ইয়াতে মানে এটা একটা সাধারণ কথা ইয়ার আর আপনাদের যদি ইয়াত আহিছে এবার জনাক শুন আপনাদের লগত মানে এনেকুয়া ঘটনা ঘটিছে নে তো এইবিলাক সাক ল্যান্ডস্লাইড ল্যান্ডস্লাইড আর আজি দিনটো আমার প্রায় 6 ঘন্টা মান লস করে দিলে হে ল্যান্ডস্লাইড বা এনেকে রাস্তা বিলাক যে বন্ধ হই আছে তো নহলে আমি মনে হয় সন প্রায় গইয়ে পালো আর হসাকে মন নিজরে বহুত বেয়া লাগিছে মানে দিনত যদি আমি আহিব পারিলু হয় তো এইবিলাক ঠাই সাক আপনাদের কি ধুনিয়াকে দেখাব পারিলু হয় মানে পহর থাকিলে ভাল লাগে দিয়ক শুন এইবিলাক বস্তু তো এতিয়া লাহে লাহে আন্ধার হয়ে আছে আর এতিয়া ভিডিও নকরো নেক্সট আপোনালোকক সনপ্রয়াগত গৈ দেখুৱাই আছো আৰু একবাৰৰ বাবে আমি এটা মুটা ব্ৰেক লৈ লৈছো আৰু ইয়াৰ পিছত নেক্সট আমি সনপ্রয়াগত গৈ আপোনালোকক দেখুৱাই আছো আৰু হঠাৎ আমাৰ প্লেনটো অলপমান চেঞ্জ কৰি দিলোঁ মানে আজি ৰাতি আমি সনপ্রয়াগৰ লৈকে নাযাওঁ তো এইখিনি সীতাপুৰ বুলি কয় আৰু তো ৰাতিটো ইয়াতে থাকিম আৰু যিহেতু বৰ্তমান ৰাতি 1:30 বাজিছে আৰু ঠাইবিলাকো আমাৰ অচিনাকি ঠাই গতিকে আজি আমি সীতাপুৰতে থাকিম তো নেক্সট ৰাতিপুৱা যিমান পাৰো সোনকালে ওলাই দিম কাৰণ আৰু সীতাপুৰৰ পৰা সনপ্রয়াগৰ লৈকে মাত্ৰ 2 কিলোমিটাৰ ৰাস্তা গতিকে প্ৰবলেম নহয় আৰু এতিয়া বিচাৰিব লাগিলে আমি হোটেল আৰু এইবিলাক টেণ্টো আছে মানে তাতে থাকিব পাৰি আৰু অবহাকত বিচাৰি বিচাৰি আমি ঋষিকেশতকৈ বহুত ভাল ৰুম পাই গলোঁ
আৰু তাতকে বহুত কম টকাতে পালো আৰু এইটো ৰুমত মোটামুটি 5 জন মানে আমি থাকিব পাৰিম এটা ৰুম আৰু পাৰিলে আপোনালোকে সনপ্ৰয়াগ নহয় গৰুগুণ্ড লৈকে গৈ থাকিব কিন্তু ইয়াত অলপ হোটেল ৰুম বিলাকৰ মানে ভাড়াটো কম মানে এইটো ৰুম 800 টকাতে পাই গৈছো মানে 5 জন মানে থাকিব পাৰিম আৰু আমি আৰু যেতিয়া লগাতকে বেছি ৰাতি হৈ গল গতিকে এইটো ভিডিঅ' ইয়াতে হেক কৰিছো আৰু অহা কালি মানে নেক্সট ভিডিঅ'ত আপোনালোকক লৈ যাম কেদারনাথ মন্দিৰলৈ আৰু লগতে নেক্সট ভিডিঅ'ত আপোনালোকক এনেকুৱা এটা ভিউ দেখুৱাইছো মানে মানে হোটেল ৰুমৰ পৰা তলেৰে মানে এটা নদীতে এনেকৈ বৈ গৈছে আৰু নাজাৰাটো তামাম নাজাৰা মানে বহুত ভাল লাগিব আপোনালোকৰ চাই থাকিব হৰ হৰ মহাদেৱ।